মার্গ্রেটা সমষ্টিৰ অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী সঞ্জয় কুমাৰ দেৱে আজি মনোনয়ন পত্ৰ দাখিল কৰে। 600 সহস্ৰাধিক সমৰ্থকৰে 5 কিলোমিটাৰ পদযাত্ৰা কৰি মার্গ্রেটা মহকুমাধিপতি কাৰ্যালয়ত মনোনয়ন পত্ৰ দাখিল কৰে এজেপি প্ৰাৰ্থী গৰাকীয়ে। মনোনয়ন দাখিলৰ সময়ত উপস্থিত থাকে এজেপিৰ সম্পাদক জগদীশ ভূঞা। আৰু এই সন্দৰ্ভত অধিক খবৰ আমাক দিব আমাৰ সাংবাদিক মানস প্ৰতিম গগৈয়ে। অসম জাতীয় পৰিষদৰ আজি মার্গ্রেটাৰ যি কেন্ডিডেট সঞ্জয় কুমাৰ দেৱে মনোনয়ন পত্র দাখিলের বাবে শোভাযাত্রা করে মার্গ্রেটা চাংলাং তিনিআলি পৰা আগবাঢ়িছে। ইতিমধ্যে মার্গ্রেটা চাংলাং তিনিআলিত আৰম্ভ হৈছে এক শোভাযাত্রা। এই শোভাযাত্রাত সহস্রাধিক বিভিন্ন জাতি জনগোষ্ঠীর লোকে অংশগ্রহণ করা দেখা গৈছে। মই ক্যামেরা পার্সন বিকি সামগ্রিক পরিবেশ দেখাবলৈ অনুরোধ করিম। মই পুনে সঞ্জয় দেৱৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিছো। সঞ্জয় দা, কি ক'ব এই শোভাযাত্রা, কি ক'ব গোটেই যাত্ৰাটোৰ বিষয়ে কি ক'ব? মই আজি অনুভৱ কৰিব পাৰিছোঁ মার্গ্রেটাৰ ৰাইজে পৰিৱৰ্তন বিচাৰিছে, এই দুৰ্নীতিগ্ৰস্ত চৰকাৰৰ পৰা মুক্তি বিচাৰিছে। সেইকাৰণে আপোনালোকে অনুভৱ কৰিব পাৰিছে মার্গ্রেটাৰ আজি যে ৰাইজ ওলাই আহিছে আমাক এই দলক যোগদান কৰিব কাৰণে আৰু লগ দিব কাৰণে। মোৰ বিশ্বাস এইবাৰ পৰিৱৰ্তন হ'ব আৰু আমাৰ এই দুৰ্নীতিগ্ৰস্ত চৰকাৰৰ পৰা আৰু মানুহ প্ৰলোভন দি কিনে ৰাজনীতি কৰা সেইখিনি মানুহে বাতিল কৰিব। আৰু মই আশা কৰোঁ ৰাইজে আমাক লগ দি অসমত আমি আমাৰ অসম জাতীয় পৰিষদ আৰু ৰাইজৰ দলৰ চৰকাৰ গঠন কৰিবলৈ ৰাইজে আমাক লগ দিব। এই যি শোভাযাত্রা, এই শোভাযাত্রার মনোনয়ন পত্র দাখিল করে যে শোভাযাত্রা, এই শোভাযাত্রার অসম জাতীয় পৰিষদৰ নেতা জগদীশ ভূঞাও আছে, কি কব আজি যাত্রাটো? মার্গ্রেটা আমি নিশ্চিতভাবে জয়লাভ করিম, সেটো আমি নিশ্চিত। ইয়াত দীর্ঘকাল জনসাধারণে সামাজিক আর রাজনৈতিক ন্যায় পোৱা নাই, এইবার সঞ্জয়দেব নেতৃত্ব দিয়া রাইজে ন্যায় পাব আর অসম জাতীয় পৰিষদৰ হাতলে এই দল আসনখন আমি আবার পাম। মার্গ্রেটা সমষ্টি মূলধন মই ভাবো যে তিনিগুণে হলেও মূলত বিজেপির লগতে হব। মূলত এয়া আছে সঞ্জয় কুমাৰ দেৱ আর জগদীশ ভূঞা, তেখেতসকলে জানাইছে মূল যুঁজখন ইতিমধ্যে বিজেপির লগত।